নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ জবিন আছামৰ নতুন এটা জব ইনফৰ্মেশ্যনৰ ভিডিঅ'লৈ নন্দীক পুনৰ অসমৰ পৰিবহন বিভাগ আৰু অসম সচিবালয়ৰ ফালৰ পৰা কেইটামান নতুন পদ মুকলি হৈছে যদি আপোনালোকৰ অৰ্হতা মিলি এই পদেইটাৰ কাৰণে আবেদন কৰিব পাৰিব মেইল ফিমেল সকলোৰে কাৰণে পদ আছে মই সকলোখিনি তথ্য আপোনালোকক জনাই দিম ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব কিন্তু তাৰ আগতে যদি আপোনালোকে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অসমৰ লগতে ভাৰতৰ সকলোবিলাক জব ইনফৰ্মেশ্যন পাবলৈ চেনেলটো ছাবছক্ৰাইব কৰি ল'ব আৰু এতিয়ালৈকে যদি আপোনালোকে আমাৰ টেলিগ্ৰাম গ্ৰুপ বা হোৱাটছআপ গ্ৰুপত জইন হোৱা নাই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে লিংক দিয়া হৈ আছে আপোনালোকে ভিজিট কৰি জইন হৈ ল'ব তাতো আপোনালোকে জব ইনফৰ্মেশ্যনসমূহ পাব পাৰিব ছ' অসমৰ পৰিবহণ বিভাগ আৰু অসম সচিবালয়ৰ ফালৰ পৰা কেইটামান নতুন পদ মুকলি হৈছে য'ত মেল ফিমেল সকলোৱে আবেদন কৰিব পাৰিব মই আপোনালোকক ডিটেইলছখিনি জনাই দি আছোঁ ভিডিঅ'টো স্কিপ নকৰিব প্ৰথমটো ভেকেঞ্চি আহিছিল আছাম লেজিচলেটিভ এচেম্বলি ছেক্ৰেটেৰিয়েটৰ ফালৰ পৰা ইয়াতে সাতটা এডিচনেল ছেক্ৰেটেৰী প্ৰট'কল অফিচাৰ লেংগুৱেজ ৰিপৰ্টাৰ এচিষ্টেণ্ট লাইব্ৰেৰিয়ান আৰু ষ্টেনগ্ৰাফাৰ পদৰ কাৰণে ভেকেঞ্চি ওলাইছে এই পদকেইটাৰ কাৰণে যিসকল ইণ্টাৰেষ্টেড আৰু ইলিজিবল কেণ্ডিডেট হয় অনলাইনযোগে আপোনালোকে আবেদন কৰিব লাগিব আবেদন কৰাৰ অন্তিম তাৰিখটো হৈছে ন এপ্ৰিল গতিকে হাতত যথেষ্ট সময় দিছে যিসকলৰ অৰ্হতা মিলাই এই পদকেইটাৰ কাৰণে আবেদন কৰি ল'ব আৰু আটাইতকৈ ভাল কথাটো হৈছে যে এই প'টকেইটাৰ কাৰণে আপোনালোকে আবেদন কৰোঁতে কোনো ধৰণৰ আবেদন মাচুল পে' কৰিব নালাগে বয়সৰ সময়সীমাৰ ক্ষেত্ৰত মিনিমাম একৈছ বছৰৰ পৰা মেক্সিমাম আঠত্ৰিছ বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব লগতে আপাৰ এজ ৰিলেক্সেশ্যনৰ সুবিধাখিনিও থাকিব এছ টি এছ চি কেটেগৰীৰ কেণ্ডিডেটৰ কাৰণে পাঁচ বছৰ পে' স্কেলৰ ক্ষেত্ৰত ইয়াতে চৈধ্য হাজাৰ টকাৰ পৰা সত্তৰ হাজাৰ টকালৈকে লাভ কৰিব আৰু গেট পে' আঠ হাজাৰ সাতশ টকাকৈ লাভ কৰিব ইয়াতে গ্ৰেড পে'টো ভেৰাই কৰিব প'ষ্ট টু প'ষ্ট ইম্পৰ্টেণ্ট ডেটৰ ক্ষেত্ৰত এই পদকেইটাৰ কাৰণে আজিৰ পৰা আবেদন হোৱাৰ কথা আছে কিন্তু এতিয়ালৈকে আবেদন কৰা লিংকটো অ'পেন হোৱা নাই অতি সোনকালে অ'পেন হ'ব গতিকে যদি আপোনালোকৰ অৰ্হতা মিলি আবেদন কৰিব পাৰিব আৰু ন এপ্ৰিল আবেদন কৰাৰ অন্তিম তাৰিখ হয় এতিয়া প্ৰথমটো পদ আছিলে এডিশ্যনেল ছেক্ৰেটেৰী তাৰ কাৰণে কোৱালিফিকেশ্যন অলপ বেলেগ বিচাৰিছে গতিকে সেই বিষয়ে মই আপোনালোকক জনাই দিয়া নাই দ্বিতীয়টো পদ আছিলে ইয়াতে প্ৰট'কল অফিচাৰ তাৰ কাৰণে এটা পদ আছে আৰু পদটো আনৰিজাৰ্ভ হৈ আছে কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত এই পদকেইটাৰ কাৰণে মাষ্টাৰ ডিগ্ৰী ইন এনি ডিচিপ্লাইন কৰা কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব কিন্তু মিনিমাম ছিক্সটি পাৰ্চেণ্টেজ মাৰ্ক থাকিব লাগিব তাৰ লগতে আপোনালোকৰ মিনিমাম ফ'ৰ ইয়াৰ্ছ ৱৰ্কিং এক্সপেৰিয়েঞ্চ থাকিব লাগিব ইন এনি গভাৰ্মেণ্ট ছেমি গভাৰ্মেণ্ট অফিচ এণ্ড অৰ্গেনাইজেচনত তাৰ লগতে যিসকল কেণ্ডিডেটে টুৰিজিম বা হস্পিটেলিটি মেনেজমেণ্টত কাম কৰিছিল তেওঁলোকক বেছিকৈ প্ৰিফাৰেঞ্চ দিয়া হ'ব এইখিনিৰ ওপৰত আপোনালোকৰ গুড কামাণ্ড থাকিব লাগিব অভাৰ ইংলিছ আছামিছ এণ্ড হিন্দী লেংগুৱেজ গতিকে যদি আপোনালোকৰ এইখিনি অৰ্হতা মিলিছে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব বয়সৰ সময়সীমা ইয়াতে পঁয়ত্ৰিছ বছৰৰ পৰা মেক্সিমাম ফ'ৰ্টি ইয়াৰ্চলৈকে আপোনালোকে আবেদন কৰিব পাৰিব পে' স্কেল ইয়াতে চাব পাৰে ত্ৰিছ হাজাৰ টকাৰ পৰা এক লাখ দহ হাজাৰ টকালৈকে লাভ কৰিব আৰু গেট পে' চৈধ্য হাজাৰ পাঁচশ টকাকৈ পাব নেক্সট পদটো আছিলে লেংগুৱেজ ৰিপৰ্টাৰ গ্ৰেডটো তাৰ কাৰণে দুটা পদ আছে পদ দুটা আনৰিজাৰ্ভেই হৈ আছে কোৱালিফিকেশ্যনৰ কথা ক'বলৈ গ'লে ইয়াতে বেচেলৰ ডিগ্ৰী ইন আৰ্ট ছাইন্স কমাৰ্চ বিচাৰিছে কিন্তু ইয়াতে আপোনালোকৰ টাইপিং স্পীডটো বহুত বেছি হ'ব লাগিব ইয়াতে চাব পাৰে আপোনালোকে আছামিজত হাণ্ড্ৰেড ৱৰ্ড পাৰ মিনিট আপোনালোকে টাইপিং কৰিব পাৰিব লাগিব যদি আপোনালোকৰ ষ্টেনোগ্ৰাফিৰ চাৰ্টিফিকেট নাথাকে আৰু যদি ষ্টেনোগ্ৰাফিৰ চাৰ্টিফিকেট আছে দেন আপোনালোকে এইট্টি ৱাৰ্ড পাৰ মিনিট আছামিজত আপোনালোকে টাইপিং কৰিব পাৰিব লাগিব এই পদটোৰ কাৰণে একৈছৰ পৰা আঠত্ৰিছ বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব পে' স্কেল চাব পাৰে বাইছ হাজাৰ টকাৰ পৰা সাতান্নব্বৈ হাজাৰ টকালৈকে লাভ কৰিব আৰু গেট পে' ন হাজাৰ চাৰিশ টকাকৈ পাব পাছৰ পদটো আছিলে এচিষ্টেণ্ট লাইব্ৰেৰিয়ান তাৰ কাৰণে এটা পদ আছে পদটো আনৰিজাৰ্ভহে হৈ আছে ইয়াতে এডুকেচনেল কোৱালিফিকেশ্যনৰ কথা ক'বলৈ গ'লে বেচেলৰ ডিগ্ৰী ইন লাইব্ৰেৰী চাইন্স কৰা কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব লগতে মিনিমাম ফাইভ ইয়াৰ্ছ ৱৰ্কিং এক্সপেৰিয়েঞ্চ বিচাৰিছে ডিলিং উইথ লাইব্ৰেৰী মেনেজমেণ্ট ইন ৰেপুটেড ইনষ্টিটিউটৰ অৰ্গেনাইজেশ্যন চ' যদি এইখিনি আপোনালোকৰ অৰ্হতা মিলেই এই পদকেইটাৰ কাৰণেও আবেদন কৰিব পাৰিব বয়সৰ সময়সীমা এই পদটোৰ কাৰণেও একৈছৰ পৰা আঠত্ৰিছ বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব পে' স্কেল চৈধ্য হাজাৰৰ পৰা সত্তৰ হাজাৰ টকালৈকে লাভ কৰিব আৰু গেট পে আঠ হাজাৰ সাতশ টকাকৈ পাব নেক্সট পদটো আছিলে ইষ্টেনোগ্ৰাফাৰ গেটটো ইংলিছ তাৰ কাৰণে দুটা পদ আছে এটা পদ আনৰিজাৰ্ভ হৈ আছে আৰু এটা এছ টি প্লেনছৰ কাৰণে ৰিজাৰ্ভ হৈ আছে কোৱালিফিকেশ্যনৰ কথা ক'বলৈ গ'লে এই পদটোৰ কাৰণেও বেটচেলৰ ডিগ্ৰী ইন আৰ্টছ এন্স কমাৰ্চ যিকোনো এটা ডিচিপ্লিনত বিচাৰিছে লগতে আপোনালোকৰ টাইপিং স্পীড হ'ব লাগিব এইট্টি ৱৰ্ড পাৰ মিনিট ইন ইংলিছত যদি আপোনালোকৰ ইষ্টেনোগ্ৰাফিৰ চাৰ্টিফিকেট আছে তেতিয়া যদি আপোনালোকৰ ষ্টেনোগ্ৰাফিৰ চাৰ্টিফিকেট নাথাকে তেতিয়াহ'লে আপোনালোকে এই পদকেইটাৰ কাৰণে আবেদন কৰিব নোৱাৰিব বয়সৰ সময়সীমাৰ ক্ষেত্ৰত এই পদটোৰ কাৰণেও একৈছৰ পৰা আঠত্ৰিছ বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব আৰু পি এইচ কেল ইয়াতে চৈধ্য হাজাৰৰ পৰা সত্তৰ হাজাৰ টকালৈকে লাভ কৰিব গেট পে' আঠ হাজাৰ সাতশ টকাকৈ পাব চ' এইখিনি আছিলে প্ৰতিটো পদৰ কোৱালিফিকেশ্যনৰ ডিটেইলছ যদি আপোনালোকৰ অৰ্হটা মিলিছে আবেদন কৰি ল'ব ডিটেইলছ চাবৰ কাৰণে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে এই চাইডটোৰ লিংকটো মেনচন কৰা হৈ আছে আপোনালোকে ভিজিট কৰি এবাৰ ডিটেইলছখিনি চাই ল'ব আজিৰ দ্বিতীয়টো ভেকেঞ্চি আহিছিল পৰিবহণ বিভাগ অসমৰ ফালৰ পৰা ওঠৰটা মটৰ ভেহিকেল ইঞ্চপেক্টৰ পদৰ কাৰণে ভেকেঞ্চি ওলাইছে অৰ্থাৎ এম বি এ পদৰ কাৰণে ভেকেঞ্চি ওলাইছে এই পদকেইটাৰ কাৰণে যদি আপোনালোকৰ অৰ্হতা মিলে তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব লাগিব অনলাইন যোগেৰে আবেদন কৰাৰ অন্তিম তাৰিখটো হৈছে সোতৰ এপ্ৰিল গতিকে যিসকলৰ অৰ্হতা আবেদন কৰি ল'ব ওঠৰটা পদৰ ভিতৰত আনৰিজাৰ্ভ হৈ আছে বাৰটা পদ অ' বি চি এম অ' বি চিৰ কাৰণে চাৰিটা পদ আছে আৰু এছ চি কেটেগৰীৰ কাৰণে দুটা পদ আছে ইয়াতে যদিও এছ টি কেটেগৰীৰ কাৰণে কোনো ধৰণৰ পদ নাই তথাপিও আপোনালোকে আনৰিজাৰ্ভ হৈ থকা যিকেইটা পদ আছে সেইকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব পি এছ কেলৰ ক্ষেত্ৰত ইয়াতে বাইছ হাজাৰ টকাৰ পৰা সাতান্নব্বৈ হাজাৰ টকালৈ লাভ কৰিব আৰু গেট পে' হাজাৰ চাৰিশ টকাকৈ পাব আবেদন কৰিবলৈ পাৰ্মান আছাম কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব লগতে আপোনালোকৰ পি আৰ চি নাইবা এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন থাকিব লাগিব এজ এজ এ ৰেচিডেঞ্চি প্ৰুফ কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত এই পৰ্টকেইটাৰ কাৰণে মেট্ৰিকুলেশ্যন বা হায়াৰ ছেকেণ্ডেৰী পাছ কৰা কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব লগতে থ্ৰী ইয়াৰ্ছ ডিপ্ল'মা ইন অট'মোবাইলছ কৰা থাকিব লাগিব নাইবা মেকানিকেল ইঞ্জিনিয়াৰিং কৰা কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব বয়সৰ সময়সীমাৰ ক্ষেত্ৰত একৈছৰ পৰা আঠত্ৰিছ বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব লগতে এইজ ৰিলেক্সেশ্যনৰ সুবিধাখিনিও থাকিব এছ টি এছ চি কেটেগৰীৰ কাৰণে পাঁচ বছৰ অ' বি চি এম অ' বি চিৰ কাৰণে তিনি বছৰ আৰু পি ডব্লিউ বি ডিৰ কাৰণে দহ বছৰ এপ্লিকেশ্যন ফিজৰ ক্ষেত্ৰত ইয়াতে জেনেৰেল আৰু ই ডব্লিউ এছ কেটেগৰী কেণ্ডিডেটসকলে টু নাইণ্টি চেভেন পইণ্ট টুৱেণ্টি ৰুপিজ পে কৰিব লাগিব এছ টি এছ চি বি চি এম অবি চিৰ কাৰণে ওৱান নাইণ্টি চেভেন পইণ্ট টুৱেণ্টি ৰুপিজ পে' কৰিব লাগিব বি পি আৰু পি ডব্লিউ বি ডি কেটেগৰীৰ কেণ্ডিডেটসকলে সাতচল্লিছ দশমিক বিশ পইচাকৈ এপ্লিকেশ্যন ফিটো পে' কৰিব লাগিব গতিকে যদি আপোনালোকৰ অৰ্হতা মিলিছে এই প্ৰক্ৰিকেইটাৰ কাৰণে সোনকালে আবেদন কৰি ল'ব ডিটেইলছ চাবৰ কাৰণে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে ইচাইটটোৰ লিংকটো মেনচন কৰি দিছোঁ আপোনালোকে ভিজিট কৰি এবাৰ ডিটেইলছখিনি চাই ল'ব আৰু ইয়াতে আবেদন কৰা লিংকসমূহো মেনচন কৰা হৈ আছে ইয়াৰ পৰা আপোনালোকে আবেদন কৰিব পাৰিব চ' আজি ভিডিঅ'টোলৈ ইমানেই আছিলে যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে লাইক এটা কৰি দিব বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই সকলো ধৰণৰ জব ইনফৰ্মেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাই কৰি ল'ব ধন্যবাদ